প্ৰথমেই মানে আৰু এইটো কৰা ফুলখিনিক মই চাওঁ চাই পেলাই কোনটো কি কেনেকৈ মানে হেৰি আছে আৰু এইখিনি মানে আকৌ কিবা কিবি ওলালে আৰু তেওঁলোকৰ মই মানে ধুনীয়াকৈ কথা চথা পতাৰ নিচিনাকৈ তুমি ধুনীয়া হ'বা দেই তুমি আকৌ এনেকৈ চুমা সৰু ল'ৰা ছোৱালীয়ে কৰা নিচিনা মানে মোৰে এইবোৰ ল'ৰা ছোৱালীৰ নিচিনা আৰু এইবিলাক চবকে আৰু আমি ল'ৰা ছোৱালী নহয় গুটিয়ে মই নহয় হ'লেও মানে এইখিনিৰ লগতে মই বেছি থাকোঁ এজোপা মই একদম তুলসী গছ এইজোপা মই বৰ ভাল পাওঁ ভাল পাওঁ তাৰপিছত এয়া মানে বেলগছ ইয়াতো মই কি সুন্দৰ এইজনী হ'ল কুইন আৰু এইটো আমাৰ ল'ৰাটো এইটো ব্ৰাউনি আৰু এটা দুৱাৰৰ ইয়াতো আছে ইয়াতো থৈছোঁ আৰু থৈছোঁ আৰু এটা দেখাম ব'লা মাক কিমান ধুনীয়া লাগিছে দেখিব মায়ে মোৰ কাৰণে পাটৰ কাপোৰ পিন্ধি লৈছে এজোপা মানে কিবা ফুল নহয় আৰু তেনেকৈ এইটো ৰিয়েলি এইটো বহুত জেলাছ পাৰসন নতুনকৈ ওলাইছে ইয়াতো ৰাখিছোঁ পাত ওলাইছে নাই সদায় চাই থাকোঁ এইটো আকৌ নতুনকৈ ওলাইছে ডাঙৰ হ'ব আৰু তাৰপিছত আকৌ ইয়াতো এইকেইটা ৰাখিছোঁ আৰু এইটো এটা মই ৰাখিছোঁ ট্ৰেডিশ্যনেল চোফা এইটো বেতৰ এয়া মই জাপি এয়া গামোচা আৰু গড় আমাৰ হৰিণৰ আগৰ একদম বহুত পুৰণা একদম মানে দেউতাৰ দিনৰে এইটো হ'ল তোমাৰ হৰিণা একদম ইমান আগত হেৰুৱালোঁ সোনকালে হেৰুৱাব লগা হ'ল ইয়াত অলপ এইটো বৰ মৰমৰ এয়া ময়ে হয় তাক লৈয়ে থাকোঁ আমাৰ ষ্টেট এনিমেল তাৰপিছত এইখিনি মোৰ চাৰ্টিফিকেট কিহৰ কাৰণে এইটো মই এখন মিউজিক কৰ্মশালা লৈছিলোঁ আৰু তাত মানে ৰূপম ভূঞা আৰু অভিজিত বৰুৱা তেওঁ আহিছিলে তেওঁ এতিয়া বৰ্তমান বম্বেত থাকে আৰু মই তেওঁৰ লগতে মানে গানৰ এটা সুবিধা পাইছিলোঁ গানো গাইছোঁ এইখিনি আৰু অলপ চলপ কৰি থাকোঁ এইটো অলপ বেলেগ টাইপৰ হয় এইটো অলপ মানে হোৱাইট কালাৰ তুমি পুৰা প্লেন্ট মম ডাঙৰ আছে বেলেগত গৈছোঁ হৈ যাব মানে ছোৱালীজনী ৰুম আৰু এয়া মানে মই বুদ্ধা আছে আনিছে তাৰপিছত এইটো মই মেডিটেশ্যন কৰিলে লওঁ মানে তেনেকৈ ৰঙা বাটটো থৈ দিছে এনেকৈ কৰোঁ তাৰপিছত এইখন প্ৰিণ্টাৰ সজাই লৈছোঁ ধুনীয়াকৈ এইখিনি ৱালপেপাৰ একচুৱেলি এনেকৈ বনাই লৈছোঁ তাৰপিছত সৰু ছোৱালীজনীয়ে এনেকৈ মানে লগাই লৈছে তাৰপিছত এইটো সৰুজনী আঁকিছে বেয়া নক'বা আৰু এইটো নুশুনিবা মানে কাণখন বন্ধ কৰিছে
আৰু বেয়া নাচাবা ৱালপেপাৰ লগোৱা হৈছে পুৰণা কাৰণে অলপ পুৰণা হৈছিলে কাৰণে তাৰপিছত আৰু এইটো বিশেষকৈ এইটো কাৰণে বেছি মিলোৱা হৈছে মানে পৰ্দাখনৰ কাৰণে কাকুজনীয়ে বনাইছে মানে মই অলপ হেল্প কৰি দিছোঁ তাৰপিছত এইখন এনেকৈ লগোৱা হৈছে গডৰেজৰ পৰা লৈ পেলাই এই গডৰেজটো পাই লোৱা হৈছে আৰু এইখিনি সজাইছোঁ তলত এই এটা লিপষ্টিকটো কৰাই লৈছোঁ ডাষ্টবিন এইটো বেমাৰৰ পিছত এইটো তেনেকৈ বনোৱা হৈছে আৰু বনাই মেলি ইয়াত মানে সৰুজনীয়ে মানে এইবোৰ ৱালপেপাৰ লগাই দিছে আৰু ইয়াতো এইটো গল্ডেন মাৰি দিয়া হৈছে আৰু তাই মানে খুব আৰ্ট কৰি ভাল পায় আছে আৰু এইখিনি এখন মেডিকেল ডিক্সনেৰী আমাৰ তাইৰ আৰু মোৰ কাৰণে তাইৰ চাইক'লজি মেজৰ আছিলে তাৰপিছত এয়া তেওঁ বৌদ্ধ মানে এয়া বৌদ্ধৰ বহি আছে তাৰপিছত এইটো এয়া মানে পূজাৰ সামগ্ৰীখিনি ইয়াতে থয় এয়া পানী এয়া কুবেৰৰ এই কুবেৰৰ আৰু এইবিলাক সজাইছোঁ এইটো ভূটানৰ হয় তাৰপিছত আমি এনেকৈ কেণ্ডেলবোৰ এনেকৈ ছেট কৰি থৈ দিওঁ আৰু ডাঙৰ দিলে বেছি ধুনীয়া হয় কিন্তু এতিয়া সৰুকৈ দিছোঁ আৰু তাৰ কাৰণে তাৰপিছত এইটো বস্তু কিনি আনিলোঁ আনি পেলাই এনেকৈ মোৰ জোতা এইখিনি জোতাবোৰ এনেকৈ থৈ দিছোঁ পটককৈ পাব এইটো অনলাইনে আনিছোঁ তাৰপিছত এইখিনি তাৰপিছত এইখিনি স্পেচো আছে আৰু লগাবও পাৰি ওপৰতো কিন্তু মই থোৱা নাই আৰু এইটো এটা ষ্টেণ্ড লোৱা হ'ল এইটো মানে কেতিয়াবা এনেকৈ পিন্ধি লওঁ হয়তো মণিপুৰ হয় এইটো লৈ পেলাই কেতিয়াবা ফুৰিবলৈ পাওঁ One of my favorite poem by Robert Frost. এতিয়া প্ৰথমতে সৰু আছিলে এতিয়া অলপ ওলাই আছে এখন মই অৰুণাচলৰ পৰা আনিছিলোঁ এইখনতে সেইকাৰণে মানে ধুনীয়াকৈ কেতিয়াবা মেডিটেশ্যন কৰোঁ ইয়াতে বহি পেলাই বৰ ভাল লাগে এনেও বহি খুব ভাল লাগে মহিলাটোত মই এয়া শিৱৰ এই অৰুণাচলৰ পৰাই আনিছোঁ তাৰপিছত ইয়াতে লগাই থৈছোঁ তাৰপিছত মোৰ বেডৰুম তাৰ আগতে এটা বস্তু পাহৰিছোঁ এইটোৰ কাৰণে এইটো বাথৰুম ৱাশ্বিং মেচিন এনেকৈ কালেকশ্যন কৰি পেলাই ধুনীয়াকৈ থৈ দিছোঁ এই বস্তুটো একচুৱেলি নাছিলে মানে পিছত আমি লগাই লৈছোঁ আৰু ইয়াতে এনেকৈ এইটো ৱালপেপাৰ দি দিছোঁ লগাই পেলাই আৰু এইটো মোৰ জাকৈ খালৈটো ইয়াতে এইখিনি সজাই থওঁ তাৰপিছত এইখন মই বজাওঁ মনটো হেৰি কৰিলে মানে খুব ভাল লাগে হাবিলি দিল্লীৰ পৰা অনা হৈছিলে এতিয়া কেণ্ডেল নাই লগোৱা নাই আৰু এইখনত মই বতাহ চব দিয়া বৰ ধুনীয়া লাগে ইয়াত লাইট দি দিব লাগে একদম গ্ৰীণ টাইপ বহুত ধুনীয়া এইটো মোৰ বেডৰুম ইয়াতে মই বেছি একদম নাচি থাকোঁ চব কৰি থাকোঁ আৰু এইটো আধা কৰা হ'ল আৰু ইয়াৰ ৱালপেপাৰটো মানে পিছত আহিব আধা হ'ল ছোৱালীজনীয়ে লগাইছিলে এইখিনি মোৰ মেমৰিজখিনি এইখিনি মই এনেকৈ থৈ দিছোঁ এয়া মোৰ দেউতা আৰু এয়া ছোৱালীজনীৰ লগত একেলগতে এয়া নাগিনী ফুৰিবলৈ যাওঁতে এইটো হ'ল দাৰ্জিলিং গৈছিলোঁ মাৰ মেমৰিজ পুৰা লাইফ লং মেমৰিজ এইটো চাৰ্টিফিকেট আৰু এইটো মোৰ বাৰ্থডে আছিলে এইটো বাৰ্থডে কেকটো আৰু এয়া আমি তিনিজনী এইটো ইলেকশ্যন পালোঁ তাৰপিছত মোৰ ইমান পচন্দ হ'ল আছে যদিও মই আকৌ আনিলোঁ মানে এনেও লাগে নহয় সেইকাৰণে মই আনি পেলাই একদম ইয়াত ধুনীয়াকৈ এতিয়া সজাইছোঁ মোৰ এই কাপোৰখিনি থৈছোঁ বহুত আছে মেখেলা চাদৰ আৰু কিছুমান ইয়াত খুৱাই দিছোঁ
ইয়াতে এইখিনি অসমীয়া সাজ বোৱা সাজ এইখিনি বোৱা সাজ এইখিনি পাটৰ এনেকৈ ভাগ ভাগকৈ থৈছোঁ আৰু মেডিটেশ্যন কৰিলে ইয়াত এটা লাইট দি দিওঁ তাৰপিছত এইটো ৰাতি মানে মোৰ লাইটটো অফ কৰি দিওঁতে অকল এই লাইটটো থাকে এখন আকৌ এনেকুৱা অৰুণাচলৰ পৰা দুখন আনিলোঁ এখন ৰাখিছোঁ মই প্ৰথম মোৰ মা বাবাক এয়া হেৰি কৰিলোঁ এইটো আমি সৰুতে এজনী মই আছিলোঁ এয়া মোৰ ভণ্টি মা তেতিয়া দাদা মই মানে হনুমানজী মানুহ স্কুলখন মই বহুত ভাল পাইছিলোঁ যিহেতু লাইটটো এতিয়া নাইকিয়া হ'ল তাৰপৰা কানেকশ্যনটো এনে আছে তাৰপিছত মই মানে মোক বেলেগ বস্তু নালাগে এইখনেই লাগে মোক সেইকাৰণে আনিলে আনিকে বনাই থৈছোঁ পখৰা গৈছিলোঁ নেপাল কইনাৰ লগত তুলিছোঁ এইখিনি মেমৰিজ এইখিনি এয়া নেপালী ড্ৰেছ এয়া মন্দিৰ গৈছিলোঁ ইয়াত তাহাঁতি মানে ফুল লগাই দিছে পশুপতি মন্দিৰ এইখিনি এয়া পশুপতি মন্দিৰতে এতিয়া ফুল চুল লগাই দিছে তাৰপিছত এতিয়া আমি তিনিজনী মই মাজত আৰু এদিন ডাঙৰজনী চখ আছিলে বজাবলৈ মন আছিলে তাতে পাই গ'লো অকলে অলপ ভয় লাগিছিলে প্ৰথমে তাৰপিছত আৰু পাৰিলোগৈ তাৰ মাৰ্কেটবিলাকৰ পৰা বহুত বস্তু আনিলোঁ আমি এইবিলাক অলপ চলপ এইটো মই বহুতবাৰ গালিও শুনিছোঁ বাৰু হ'লেও মানে এইটো মোৰ ছোৱালীজনীয়ে দিছে এইটো গিফ্ট দিছে কিন্তু মই এইটো ইউজ কৰা নাই সদায় গালি শুনো আৰু তুমি কিয় নকৰা লৈ থাকে তাৰপিছত এইটো মানে কি আৰু বাচন ধোৱা আজি ডাঙৰজনী যাবলৈ যে সেইটো কাৰণে আৰু মাংস বনাইছোঁ মাংস বনাই থৈছোঁ পাত দি বনাইছোঁ আৰু পিঁয়াজটো দিছোঁ আলু ৱালপেপাৰ সৰুজনীয়ে লগাইছে ইয়াৰ লগত মিলাই পেলাই একচুৱেলি বেলেগ কালাৰ আছিলে কিন্তু ইয়াৰ লগত মানে চোৱা নাছিলে এইটো কালাৰ দিয়া হৈছে এইখন হ'ল কাঠৰ এইটোৰ লগতে মিলাই পেলাই ফ্ৰিজটো কৰা হৈছে ইয়াতে মই বেছি টাইম পাঁচফাল আদা কৰিছোঁ কল ৰুইছোঁ তাৰপিছত টেঙা মৰা সেইবিলাক তাৰপিছত এতিয়া গুটি সিঁচিছোঁ লাই পালেং মেথি চব মানে এইবোৰ কৰিছোঁ এতিয়া তাৰপিছত বৰষুণ আহিলে কাৰণে আলু দিম বুলি ভাবিছোঁ থৈ দিছোঁ